আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছোঁ তাসমিয়া মজিদে। দুদিনীয়া ভ্ৰমণ সূচীলৈ অসমলৈ অহা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে আজি ভাৰ্চুৱেল পদ্ধতিৰে গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰাৰ লগতে কেইবাটাও প্ৰকল্প উদ্বোধন কৰে। ৰাষ্ট্ৰপতিগৰাকীয়ে শিলচৰৰ মইনাৰ বন্দত ভাৰত তেল নিগম লিমিটেডৰ ৰেলফেড পেট্ৰলিয়াম ষ্ট'ৰেজ ডিপো উদ্বোধন কৰে। ইয়াৰ উপৰিও তেওঁ শিলচৰৰ পৰা বদৰপুৰ আৰু গহপুৰৰ পৰা হলংলৈকে সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ দুটাৰ কিছু অংশ উদ্বোধন কৰে। তেওঁ গুৱাহাটী হৈ নাগালেণ্ডৰ চকুভি আৰু মেঘালয়ৰ মেণ্ডি পথাৰৰ মাজত প্ৰথমখন পোনপটীয়া যাত্ৰীবাহী ৰেল চলাচল সেৱা পতাকা জোকাৰি মুকলি কৰে। এই উপলক্ষে ভাষণ প্ৰসংগত ৰাষ্ট্ৰপতিয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যতে পথ আৰু ৰেল যোগাযোগ ব্যৱস্থাৰ প্ৰসাৰ সাধনৰ ওপৰত বিশেষ মনোযোগ দি আহিছে। এই প্ৰকল্পসমূহে পূৰ্বোত্তৰত বাণিজ্যৰ পৰিবহণৰ সুবিধা বৃদ্ধি কৰাৰ উপৰিও পৰ্যটন খণ্ডতো সুযোগ সুবিধা বৃদ্ধি কৰিব বুলি ৰাষ্ট্ৰপতিয়ে আস্থা প্ৰকাশ কৰে। লগতে ৰাষ্ট্ৰপতিয়ে তেওঁৰ ভ্ৰমণসূচীৰ আজি দ্বিতীয় দিনা একেটা অনুষ্ঠানৰ পৰাই ভাৰ্চুৱেলি চাহবাগিচা অঞ্চলসমূহৰ বাবে 100খন আদৰ্শ মাধ্যমিক বিদ্যালয়ৰ প্ৰতীকাত্মক ৰূপত আধাৰশিলা স্থাপন কৰাৰ লগতে গুৱাহাটীৰ আগিয়াথুৰিত এটা আধুনিক কাৰ্গো তথা কোচিং টাৰ্মিনেলৰ আধাৰশিলাও স্থাপন কৰে। এই টাৰ্মিনেলে গুৱাহাটী মহানগৰীত যান জঁট কম কৰাত সহায় কৰিব বুলি আশা কৰা হৈছে। ইয়াৰ উপৰিও তেওঁ ভাৰ্চুৱেলি 3000 আদৰ্শ অংগনৱাড়ী কেন্দ্ৰ মুকলি কৰাৰ লগতে গুৱাহাটীৰ শ্ৰী শংকৰদেৱ কলাক্ষেত্ৰত সৌভাগ্য অভিযানৰ শুভাৰম্ভ কৰে। আজি অনুষ্ঠানত অসমৰ ৰাজ্যপাল অধ্যাপক জগদীশ মুখী, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলী প্ৰমুখ্যে কেইবাজনো ৰাজ্য চৰকাৰৰ বিভাগীয় মন্ত্ৰী উপস্থিত থাকে। ৰাষ্ট্ৰপতিয়ে আজি বিয়লিৰ ভাগত তেওঁৰ ভ্ৰমণসূচী সামৰি নতুন দিল্লী অভিমুখে ৰাওনা হয়। কেন্দ্ৰীয় চৰকাৰৰ আইন আৰু ন্যায় মন্ত্ৰালয়ৰ উদ্যোগত গুজৰাটৰ নৰ্মদা একতা নগৰত আজিৰে পৰা 16 অক্টোবৰলৈকে 3-দিনীয়া কাৰ্যসূচীৰে দেশৰ বিভিন্ন ৰাজ্যৰ কেন্দ্ৰীয় শাসিত অঞ্চলৰ আইনমন্ত্ৰী আৰু আইন সচিবসকলৰ এক সন্মিলনৰ আয়োজন কৰা হৈছে। সন্মিলনত অসমৰ আইনমন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে অংশগ্ৰহণ কৰিছে। সন্মিলনত বিভিন্ন ৰাজ্যৰ আইনমন্ত্ৰী তথা সচিবসকলে দেশৰ আইন আৰু ন্যায় ব্যৱস্থাৰ সৈতে জড়িত বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় যেনে আদালতসমূহৰ আন্তঃগাঁথনি উন্নয়ন সাধন, নিষ্পত্তি নোহোৱাকৈ থকা গোচৰৰ সংখ্যা হ্ৰাস কৰা, গোচৰসমূহৰ ক্ষিপ্ৰ নিষ্পত্তি নিশ্চিত কৰা, বিনামূলীয়া আইন সাহায্যৰ সুবিধা আদি বিভিন্ন বিষয় সন্দৰ্ভত বিস্তৃতভাৱে আলোচনা কৰা হয়। সন্মিলনত অসমৰ আইনমন্ত্ৰী ৰঞ্জিত দাসৰ সৈতে অসম চৰকাৰৰ বিধি বিভাগৰ বিধি নিৰ্দেশক আৰু আয়ুক্ত সচিব বিনোদ ছেত্ৰীয়েও অংশগ্ৰহণ কৰিছে। কাইলৈ সন্মিলনত কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে মূল ভাষণ প্ৰদান কৰিব। আধুনিক অসমীয়া সাহিত্যৰ পথ প্ৰদৰ্শক সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ আজি 158 সংখ্যক জন্ম জয়ন্তী। এই উপলক্ষে সাহিত্যিকগৰাকীৰ জন্মস্থান নগাঁৱৰ আহতগুৰিত অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। একেদৰে ডিব্ৰুগড়তো অসম সাহিত্যসভাৰ আঞ্চলিক কাৰ্যালয় তথা ডিব্ৰুগড় জিলা সাহিত্যসভাৰ যৌথ উদ্যোগত চকীডিঙিৰ ৰায় বাহাদুৰ ৰামেশ্বৰলাল চহৰীয়া সংহতি ভৱনত আয়োজিত অনুষ্ঠানত সাহিত্যিকগৰাকীৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণ কৰা হয়। ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডঃ কন্দ্ৰকপ কুমাৰ ডেকাই অনুষ্ঠানত সাহিত্যিকগৰাকীয়ে অসম সাহিত্য জগতলৈ অমূল্য অৱদান আগবঢ়াই থৈ যোৱা বুলি মন্তব্য কৰে। অনুষ্ঠানত নাগালেণ্ডৰ কহিমা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি লম্বিত বৰুৱাক বিশেষ সম্বৰ্ধনা জ্ঞাপন কৰা হয়। অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগৰ উদ্যোগত আজি তিনিচুকীয়া জিলা পৰিষদৰ কাৰ্যালয়ত দিব্যাংগ শিশুৰ অধিকাৰ সন্দৰ্ভত এখন সজাগতা কাৰ্যসূচী অনুষ্ঠিত হয়। সজাগতা কাৰ্যসূচীত জিলাখনৰ কেওটা সংহত শিশু উন্নয়ন প্ৰকল্পৰ শিশু বিকাশ প্ৰকল্প বিষয়াসকল, স্বেচ্ছাসেৱী সংগঠন, বিভিন্ন মহিলা তথা যুৱগোটৰ সদস্যসকলেও অংশগ্ৰহণ কৰে। অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগৰ অধ্যক্ষা ডঃ সুনীতা চাংকাকতিয়ে দিব্যাংগ শিশুৰ আগতীয়া চিনাক্তকৰণ অতিকৈ জৰুৰী বুলি উল্লেখ কৰি এই ক্ষেত্ৰত পিতৃ মাতৃৰ সচেতনতাও সমানেই জৰুৰী বুলি উল্লেখ কৰে। অসম বিধানসভাৰ সৰ্বদলীয় ৰাজহুৱা হিচাপ পৰীক্ষক সমিতিৰ এটা 11-জনীয়া দলে কালি যোৰহাট জিলাত উপস্থিত হৈ জিলাখনত চৰকাৰী আঁচনিৰ দ্বাৰা ৰূপায়িত হোৱা উন্নয়নমূলক কাম কাজৰ বুজ লয়। দলটোৱে জিলা প্ৰশাসনৰ বিভাগীয় মুৰব্বী বিষয়াসকলৰ সৈতে নিমাতি, কটিয়া, ফকলা, তিতাবৰ আদি স্থানত উপস্থিত হৈ বিভিন্ন আঁচনিৰ কাম কাজসমূহ পৰ্যবেক্ষণ কৰে। ধেমাজি জিলাৰ জোনাই মহকুমাৰ জোনাই বালিকা মহাবিদ্যালয়ত আজিৰে পৰা জৈৱিক পদ্ধতিৰে উন্নতমানৰ লাভজনক কাঠফুলাৰ খেতি সম্পৰ্কে এখন দুদিনীয়া কৰ্মশালা অনুষ্ঠিত হৈছে। জিলাখনৰ শতাধিক কৃষকে অংশগ্ৰহণ কৰা কাঠফুলাৰ খেতিৰ কৰ্মশালাখন ধেমাজি জিলা কৃষি বিজ্ঞান কেন্দ্ৰই অভিজ্ঞ সমল ব্যক্তিৰ দ্বাৰা অনুষ্ঠিত কৰিছে। সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ শিক্ষা বিভাগৰ দ্বাৰা প্ৰদান কৰি অহা হেৰম্বনাথ বৰা উচ্চ শিক্ষা প্ৰতিভা বঁটা কাইলৈ পৰিষদৰ ডিব্ৰুগড়ত থকা কাৰ্যালয় চৌহদত প্ৰদান কৰা হ'ব। উল্লেখযোগ্য যে বিভিন্ন শিক্ষানুষ্ঠানত উচ্চ শিক্ষাৰ বাবে নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীক এই বঁটা প্ৰদান কৰা হ'ব। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।